আমার গাঁত প্রতি বছরে মানে উৰুকাৰ পাঁচদিনা বিহু দিনাখন আমি সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ লগত আমি খেল ধেমালি খেলাওঁ আৰু এতিয়া এইবোৰ ল'ৰা ছোৱালীবোৰ দৌৰ হ'ব 100 মিটাৰ দৌৰ ৰবা দেই এইফালে দম পৰা ৰছি ফিটিং মই জাজমেন আমাৰ ঋষি কলিতা খেল আৰম্ভ হৈ গ'ল 100 মিটাৰ দৌৰ এই মজা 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 ফাৰ্ষ্ট ছেকেণ্ড ই থাৰ্ড আমাৰ ফাৰ্ষ্ট কোন আছিলে ই ছেকেণ্ড এই ফাৰ্ষ্ট ই ছেকেণ্ড ই থাৰ্ড তোমালোক দুটা ফ'ৰ আৰু ফাইভ দেই আমাৰ মহিলা হৈ গ'লে খেলিব নেকি দৌৰ দৌৰ খেলিব নেকি 100 মিটাৰ জইন কৰি দিয়ক আকৌ চবে আছে এইফালে আহি আছে আহি আছে আহি আছে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ই থাৰ্ড এটা টেকেলি ভঙা খেল হ'ব চকী চেয়াৰ খেল হ'ব এতিয়া দৌৰ হৈ আছে ৰছী টনাটনি হ'ব ঢেৰ হ'ব খেল আপোনালোকে চাই থাকিব ভিডিঅ'টো ওপৰত আছে আমাৰ ৰবীন কলিতা এইবাৰ খেলৰ সভাপতি আমাৰ আমাৰ ভোগালী বিহু খেলৰ সভাপতি ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এই মজা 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 এতিয়া ৰছী ধৰা ভাগত মোৰ ভাগত পৰিলে এইফালে মোৰ ছাইডত আছে ৰবীন কলিতা এইফালে আমি ৰছী টানিছোঁ এইফালে এনাউঞ্চত আমাৰ উপেন্দ্ৰ পুৰা চিঞৰ-বাখৰ কৰি আছে আৰু গোটেই খেল তোমালোক জিকিলা নাই ইহঁত জিকিলা এতিয়া কোন হয় ফাৰ্ষ্ট ছেকেণ্ড ঐ নহ'ব নহ'ব ঐ নহ'ব বেয়া দৌৰিছে এই বেয়া দৌৰিছে নহ'ব নহ'ব ঐ তিনিটা থাকি আহিলে আকৌ যা ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তই ছোৱালী মজাত কেলৈ সোমাই আছ তই ছোৱালী নেকি তই ছোৱালী মজাত কেলৈ সোমাই আছ এই ৰছীত সোমাই গৈছে ভৰিকেইটা ঠিকে আছে তাই গ'ল ল'ৰা ৰৈ গ'ল ল'ৰাটো ৰ'ল এতিয়া আমাৰ গাঁৱৰ বোৱাৰীসকলৰ হ'ব এতিয়া দহ বাম এতিয়া কোন জিকে উদায় হ'ল ল'ৰাটো বৰ উদায় এই ৰাইজৰ ক্ষেত্ৰত সদায় থাকে এতিয়া কিমান দিছা কৈ দিয়া 80 টকা দিলেও এনেকৈ উদায় হ'লে নহ'ব দে অকণ ভালকৈ দিয়া একেকভাৱে দিয়া এইজন এজন উদাৰ ল'ৰা আহিছে দেই এইজনো এজন বৰ উদাৰ ল'ৰা এজন একদম উদাৰ ল'ৰা কৈছে নহয় আৰু এজন এজন উদাৰ ল'ৰা এটা আহিছে দেই বৰ উদাৰ ল'ৰা এজন এইটো বেয়া হৈছে কথাটো অঁ দুগৰাকী গ'ল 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 এই দুগৰাকী গ'ল এইগৰাকী গছকি আছে দেই এই ৰছী গছে কি আছে চব গ'ল সেইফালে তুমি আছা এই অকল এইহে আছে অঁ অঁ এই দুগৰাকীহে আছে মাত্ৰ অঁ এতিয়া হ'ব চেয়াৰ খেল চেয়াৰ খেলত এতিয়া চেয়াৰ ঢেৰ আছে মানুহো ঢেৰ আছে সোনকালে হ'ব লাগে গধূলি হৈ আহিলে অঁ জল্দি জল্দি কৰিব দৌৰিব লাগিব দৌৰিব দৌৰিব লাগিব দৌৰ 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 দৌৰিব নোৱাৰিলে কেনেকৈ হ'ব এইকণে অৰ্চনা গ'ল তৰা দৌৰ তৰা দৌৰ তৰা দৌৰ দৌৰ তৰা দৌৰ
পৰি গৈছে পৰি গৈছে উঠাই দিয়া উঠাই দিয়া মুছু ঘুৰাই গৈছে পৰি দিয়া অ হ হ হ এ গল পিয়া গল পিয়া তুনে লেট কৰ দিয়া চকী ভাঙি দিয়া চকী ভাঙি দিয়া চকী ভাঙ দিয়া রানিং ঠিক আছে অর্চনা জিকিল কোন জিকে দেখা যায় বয়স গার্লস বয়স বয়স আউট গার্লস উইন সবে দৌড়ি দৌড়ি যাওক যাতে সিটিং নহয় কারো এ নহব নাই হওয়া নাই হওয়া নাই হওয়া এই তেওঁ আউট দৌড়া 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 দিগদাৰ হ'ব এইফালে আছে এইফালে আহি যাওক এই তেওঁ আউট এয়া আমাৰ বোৱাৰীসকলৰ মানে উইনাৰ এতিয়া কোন ওলাব এতিয়া চাই আছোঁ তাকে দুগৰাকী আছে এতিয়া দুগৰাকীতে কোন ৰয় এই আমাৰ হেৰি ৰিজু খুৰীয়ে পাবগৈ এইয়া এইয়া চোৱা নক'লো নাই ৰিজুখে পাবগৈ বুলি মে যো বলতা হওঁ অহি অতাই হয় ন মই কোৱাটোৱে হ'ল হয় নহয় হয় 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 মজা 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 মিছ মিছ সুন্দৰ গুলি খেলিছা গুলি গুলি অঁ এই হাৱা খাইছ নে কি হয় এই চিটিং নহ'ব চিটিং নহ'ব মই চাই আছোঁ ফ্ৰণ্টৰ পৰা মই চাই আছোঁ অঁ মাৰ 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 এই তাল মাৰ অঁ গুড তই আছ ক'ত মাল আছে তাত অ' অ' কলহ আছে এইটো আৰু মানুহ আছেগৈ হয় তাত ঐ ক'ত গৈছে এফালে কলিতা কলিতা ভালকৈ খেলিবা দেই জিকিব লাগিব কলহ ভাঙিব লাগিব এই পাতল হৈছে পাতল হৈছে গৈ থাকা গৈ থাকা গৈ থাকা অঁ পইণ্টত ঐ মজা হৈছিলেগৈ অকণমান মিষ্টেক মাৰ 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 অ' মিষ্টেক এই অকণমানৰ মিষ্টেক ভাই হা নিবি নিবি এই নিবি এই মানুহে ঘাট কৰিব এই মাৰি দে মাৰি দে মাৰি দে মাৰি দে মাৰি দে মাৰি দে এই মাৰি দে মা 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 অঁ এনেকৈ হৈ গ'লা বিহু বুলি আমাৰ প্ৰতিবাৰে এনেকৈ খেলি থাকে সৰু সৰু ল'ৰা ছোৱালীসোপাৰ লগত আৰু ডাঙৰ সৰু মিলি এনেকৈ আৰু এনজয় কৰোঁ আৰু ভোগালী বিহু আৰু খানা চানা খোৱাৰ লগতে এনেকৈ ফূৰ্তি ফাৰ্তা কৰোঁ তাৰপৰা আমাৰ এইজনে বাৰু বেলেগ খেল দেখালে কিন্তু বৰ ভাল লাগিলে দেই খালি টেকেলিটো ভাঙিব নোৱাৰিলে নিজৰ টেকেলিকে ভাং যা যা আৰু ভিডিঅ'টো চাই থাকিব যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এটা কৰি দিব আজিলৈ বাই বাই